হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আশা কৰোঁ সকলোৱে ভালেই আছে আজি পুনৰবাৰ এটা ছ'চিয়েল মিডিয়া ৰিলেটেড নিউজ লৈ মই আপোনালোকৰ মাজলৈ আহিলোঁ হিমাক্ষী কলিতৰ এটা ইণ্টাৰভিউত তেওঁ কোৱা বলিউডৰ অফাৰ পাই নোযোৱা কথাটোৰ বাবে যে তেওঁ কেইদিনমানৰ পৰা ট্ৰ'ল খাই আছে আপোনালোকে হয়তো এতিয়ালৈকে নজনাকৈ থকা নাই

আৰু আপোনালোকক জনাই থওঁ যে এই ভিডিঅ'টো দুবছৰৰ আগৰ এটা ইণ্টাৰভিউ ভিডিঅ' হয় কিন্তু মাৰ্ভেলৰ ফেভৰেট কেৰেক্টাৰ একুৱামেন বুলি এটা লাইভত তেওঁ কথাটো কোৱাৰ পিছত তেওঁ বেছিকৈ ট্ৰ'ল খোৱাত মানুহে এই পুৰণি ভিডিঅ'টো উলিয়াই তেওঁক কেইদিনমানৰ পৰা ট্ৰ'ল কৰি আছে এতিয়া আহিছোঁ মেইন কথালৈ অসমৰ জনপ্ৰিয় গায়িকা বৰ্ণালী কলিতাই ৰিচেণ্টলি এটা ভিডিঅ'ৰ জৰিয়তে প্ৰকৃততে হিমাক্ষী কলিতাই বলিউডত অফাৰ পাইছিল নে নাই তাক ক্লিয়াৰ কৰি দিছে আহক চাই লওক নমস্কাৰ এটি বিশেষ কথাৰ বাবে আহিলোঁ ফেচবুক আৰু হোৱাটছএপত এটা ভিডিঅ' ক্লিপ খুব ট্ৰ'ল হৈছে মোলৈও আহিছে ন' ডাউট মোলৈ অহাৰ লগে লগে মই ভাবিলোঁ যে এইটোৰ অকণমান ক্লেৰিফিকেশ্যন দিয়াটো জৰুৰী কাৰণ ইয়াতে অকণমান কথা আপোনালোকক জনাবলগীয়া আছে সেইটো হৈছে যে কি হিমাক্ষী কলিতাৰ এই অভিনয় কৰিব লগা বলিউডৰ এখন চিনেমাৰ বিষয়ে মই আপোনালোকক ক'ব খুজিছোঁ একচুৱেলি কি হৈছিলে কথাটো মোৰ বন্ধু অভিষেক অংকুৰ তেওঁ মুম্বাইৰ খুব ভাল প্ৰডাকশ্যন হেড হয় তেওঁ খুব ভাল এডিটৰ হয় তেখেতে মোৰ দুটি গীত চাজনা আৰু পিয়া চাৱাৰে আপোনালোকে নিশ্চয় শুনিছে তো সেই দুটা তেওঁ ডিৰেক্ট কৰিছিলে চ' গতিকে তেওঁ মোৰ খুব ভাল বন্ধু তেওঁ এখন চিনেমাৰ প্ৰডাকশ্যনৰ কামত আহিছিলে তেওঁৰ লগত ডিৰেক্টৰ আহিছিলে অসমলৈ তেতিয়া তেওঁ যিহেতু মই তেওঁলোকৰ লগত বিৰাট ভাল আৰু খুব ভাল চিনাকী তেতিয়া তেওঁলোকে মোক ক'লে যে এই চিনেমাখনৰ কাৰণে চিনেমাখনৰ নাম আছিলে ব্ৰুণি এই চিনেমাখনৰ কাৰণে তেওঁলোকে নৰ্থ ইষ্টৰ পৰা এটা কেৰেক্টাৰ বিচাৰিছিলে তো মোক ক'লে বৰ্ণালীজী আপ থকা মদত কৰি চাওক তেও কিয় কেলিয়ে মই তেতিয়া কৈছিলোঁ নিশ্চয় পাৰিম আৰু মই তেতিয়া ফটো দুখনমান মই পঠাইছিলোঁ তাৰে মাজত হিমাক্ষী কলিতাৰ ফটোখন তেওঁলোকে চিলেক্ট কৰিছিলে ন' ডাউট আৰু সেই চিনেমাখনৰ বাবে তেওঁলোকে সেই কেৰেক্টাৰটোৰ বাবে একচুৱেলি হিমাক্ষী কলিতাক তেওঁলোকে চুজ কৰিছিলে আৰু এই কথাটো মিছা নহয় এই কথাটো একেবাৰে সঁচা গতিকে ট্ৰল বহুত বেছি হৈ গ'লে আচলতে মানুহে মানসিক অশান্তি এটা পায় এটা মানসিক চাপ দিয়া হয় গতিকে মই আপোনালোকক সকলোকে কৰজোৰে অনুৰোধ কৰিছোঁ কাইণ্ডলি আপোনালোকে ট্ৰ'ল কৰা বন্ধ কৰি দিয়ক কাৰণ ভুল মানুহৰ হয় ভুলৰ ক্ষমাও আছে ভিডিঅ'টো চাই ভাল পালে আৰু যেনেকৈ আপোনালোকে মোৰ এই ভিডিঅ'জবোৰত ভিউজ দি আছে তেনেকৈ ছাবস্ক্ৰাইব যদি এতিয়ালৈকে কৰা নাই কৰি লওক বেছিদিন হোৱা নাই চেনেলটো খোলা বহুত কষ্ট কৰি আছো ৰেগুলাৰ ভিডিঅ'জ দি যাবলৈ লাইক কমেণ্ট শ্বেয়াৰ অলপ কৰি দিয়ক এণ্ড থেংক ইউ ছ' মাছ ভিডিঅ'টো চোৱাৰ বাবে বাই